যে 8+ কৰি যিসকল ল'ৰা ছোৱালী ITI পঢ়িব যাব তেওঁলোকৰ এবছৰীয়া কোৰ্স আৰু তেওঁলোকৰ লগত কিছুমান ইংলিশ বা এনেকুৱা ধৰণৰ কোৰ্স সংযোজিত হ'ব যেটো কাৰিকুলাম আমি বনাম আৰু সেইটো ইকুইভ্যালেন্ট টু HSLC আৰু আমাৰ হোমৰ স্কিল এডুকেশনৰ ক্ষেত্ৰত আজি এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে ইয়াৰ আগতে আপোনালোকে জানে যে আমাৰ স্কিল এডুকেশন সমূহ সাধাৰণতে ITI বিলাকত চলে ITI বিলাকত এটা হল 8+ কোৰ্স এটা থাকে যেটো এবছৰীয়া কোৰ্স থাকে আৰু এটা 10+ কোৰ্স থাকে যেটো দুবছৰীয়া কোৰ্স থাকে কিন্তু আমাৰ অত্যন্ত মেধাৱী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে তাত পঢ়িবলৈ যায় পঢ়াৰ পিছত তেওঁলোকৰ কোনো ইকুইভ্যালেন্সি বা তেওঁলোকৰ যেটো কোৰ্সৰ মৰ্যাদা সেই মৰ্যাদাটো তাতে শেষ হৈ যায় তাৰমানে জাস্ট ITI পাস তেওঁলোকৰ কোনো ইকুইভ্যালেন্ট মৰ্যাদা নাথাকে সেইকাৰণে আজি অসম কেবিনেটে এটা সিদ্ধান্ত ললে যে 8+ কৰি যিসকল ল'ৰা ছোৱালী ITI পঢ়িব যাব তেওঁলোকৰ এবছৰীয়া কোৰ্স আৰু তেওঁলোকৰ লগত কিছুমান ইংলিশ বা এনেকুৱা ধৰণৰ কোৰ্স সংযোজিত হ'ব যেটো কাৰিকুলাম আমি বনাম আৰু সেইটো ইকুইভ্যালেন্ট টু HSLC আৰু আমাৰ ভৱিষ্যতৰ পৰিকল্পনা হল ইকুইভ্যালেন্ট নহয় SCBT বা স্কিল ইউনিভাৰ্সিটিৰ জৰিয়তে সেইটো একেই মেট্ৰিকুলেশনৰ সমান মেট্ৰিকুলেশন সাৰ্টিফিকেট HSLC সাৰ্টিফিকেট আৰু ঠিক তেনেকৈ 10+ কৰি যিসকলে দুবছৰীয়া কোৰ্স ITI বিলাকত কৰিব তেওঁলোকে হায়াৰ সেকেন্ডাৰীৰ সমমৰ্যাদা এতিয়া আমি ইকুইভ্যালেন্ট বুলি কৈছো কিন্তু খুব কম দিনৰ ভিতৰত হেতু এটা সেপাৰেট বোৰ্ড আমি কৰিম সেপাৰেট আজি কেবিনেটে এই কথাটো ডাইৰেকশন দিছে যে এতিয়া আমি ইকুইভ্যালেন্ট বুলি কৈছো কিন্তু সেবাৰ দৰে SCBT বা স্কিল ইউনিভাৰ্সিটিৰ আন্ডাৰত এটা বোৰ্ড হ'ব যেটো বোৰ্ডে স্কিল এডুকেশনটোক সমমৰ্যাদা ৰাখিব আৰু এই সমমৰ্যাদাৰ ফলত আটাইতকৈ ডাঙৰ কথাটো হ'ব যে যিকোনো এজন ছাত্ৰই ITI পাস কৰাৰ পিছত হায়াৰ সেকেন্ডাৰী পাস কৰিলে ITI পাস কৰিলে যে হায়াৰ সেকেন্ডাৰী কৰে তেওঁ মাইগ্ৰেশন কৰিব পাৰে যে মই পলিটিক্যাল সায়েন্সত ডিগ্ৰী পঢ়িম মই পিছলৈকে মাস্টাৰ ডিগ্ৰী কৰিম মই পিছলৈকে গৈ PhD কৰিম মই ACS দিম IAS দিম তাত কোনো বাধা নাথাকিব ইকুইভ্যালেন্ট তেওঁলোক তাৰমানে কাৰিকৰী শিক্ষাটো আমি মৰ্যাদা দিব বিচাৰিছো যে ভকেশনাল এণ্ড কাৰিকৰী শিক্ষাক সমমৰ্যাদা ইয়াত ITI পৰা পাস কৰা মানুহজনো 8ৰ পৰা যিখিনি ল'ৰা ছোৱালীয়ে পঢ়িব তেওঁলোকে 10 ইকুইভ্যালেন্ট বা HSLC সমান হ'ব 10+ কৰি যিসকলে পঢ়িব তেওঁলোকে ইকুইভ্যালেন্ট হায়াৰ সেকেন্ডাৰী সমকক্ষ হ'ব আৰু তাৰ পিছত তেওঁৰ পঢ়াৰ এটা দুৱাৰ খুলি যাব তেওঁ মাইগ্ৰেশন কৰি হায়াৰ সেকেন্ডাৰী আৰ্টছত সায়েন্সত কমাৰ্চত যতে এতিয়া নিউ এডুকেশন পলিচিত যেটা আমি মাইগ্ৰেশন কৰিব পাৰো ইকুইভ্যালেন্টলি তেওঁলোকে এটা বেলেগ পঢ়িব পাৰিব ফিউচাৰ ACS IAS দিব পাৰিব ইঞ্জিনিয়াৰিং বলে হেৰিলৈকে গৈ তেওঁ ইঞ্জিনিয়াৰিংলৈ যাব বিচাৰিলে এই ধৰণৰ গোটেই ব্যৱস্থাটো তাত খোলা হ'ব আৰু এই ITI বিলাকক আমি স্কুল হিচাপে মৰ্যাদা দি ইউডাইস দিয়া হ'ব এক স্কুলৰ যেটো মৰ্যাদা থাকে তেনেকুৱা ধৰণে ইউডাইস দি পেলে আমি তেওঁলোকক স্কুলৰ মৰ্যাদা প্ৰদান কৰিম এতিয়া ITI বিলাক এজ এ হাই স্কুল এণ্ড হায়াৰ সেকেন্ডাৰী স্কুলৰ মৰ্যাদা পাব আৰু লগে লগে তেওঁলোকৰ তাত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ পঢ়াৰ এটা ডাঙৰ ৰাস্তা খুলি